হয় এয়া হল বিহুৰ বতৰ কিয়নো সন্মুখত ৰঙালী বিহু আৰু ৰঙালী বিহুক লৈ ব্যস্ততাৰ অন্ত নাই কি অসমীয়া যুৱক যুৱতী ডেকা গাভৰু সকলোৰে আৰু মই দেখা বৰ্তমান উপস্থিত আছো বাইহাটা চাৰিআলি বিয়াট কলেজৰ যি খেলপথাৰ সেই বিয়াট কলেজৰ খেলপথাৰত উপস্থিত আছো আৰু ইয়াতো চলিছে ৰঙালীক আদৰাৰ প্ৰস্তুতি ৰঙালী বিহুক লৈ যিসকল যুৱক যুৱতী কিশোৰ কিশোৰী বা শিশু আছে সেই শিশুসকলক ৰঙালী বিহুৰ মঞ্চত যাতে ধুনীয়াকৈ নাচিব পাৰে তাৰ বাবে প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে কৰ্মশালাৰ ব্যৱস্থা কৰিছে আৰু এই কৰ্মশালাৰ ব্যৱস্থা কৰিছে প্ৰবাহন গোষ্ঠীয়ে লগত সহযোগ কৰিছে জাগৃতি নামৰ অন্য এটা গোষ্ঠীয়ে মোৰ কেমেৰা সহযোগে দেখুৱাব এই যে বায়াটা চাৰিআলি বিয়াট কলেজৰ যি প্ৰাংগণ আছে এই প্ৰাংগণত প্ৰায় 300+ যুৱক যুৱতী কিশোৰ কিশোৰীয়ে এই বিহু কৰ্মশালাত ব্যস্ত হৈ আছে আজি আৰু চাৰিদিন পাঁচদিনীয়া এই যি বিহুৰ কৰ্মশালাত অঞ্চলটোৰ বিভিন্ন স্থানৰ পৰা যুৱতীসকলে আহি বিহুৰ নৃত্যৰ কৰ্মশালাত অংশগ্ৰহণ কৰিছে প্ৰবাহনৰ যিগৰাকী সচিব আছে মই তেখেতৰ পৰা জানিব বিচাৰিম কেনেকুৱা চলিছে হয় নমস্কাৰ নমস্কাৰ আমি পোনপ্ৰথমবাৰৰ পৰা প্ৰবাহনে বায়াটা চাৰিআলি মহাবিদ্যালয় বিয়েট মহাবিদ্যালয়ৰ প্ৰাংগণত পাঁচদিনীয়া কাৰ্যসূচীৰে বিনামূলীয়াকৈ কোনো ভৰ্তি মাচুল নোহোৱাকৈ আমি বিহু কৰ্মশালা বিহু নাচৰ কৰ্মশালা আয়োজন কৰিছোঁ আজি আমাৰ চতুৰ্থ দিনা আমাৰ ইয়াত 300+ ছোৱালীয়ে কণ কণ শিশুৰ পৰা হেৰিৰ পৰা সকলোৱে যোগদান কৰিছে আমাৰ বহুত ভাল লাগিছে আমি প্ৰথম পদক্ষেপতে যে উৎসাহিত হৈছোঁ আমাক এই অঞ্চলৰ ৰাইজে আমাক বহুত সঁহাৰি দিছে সেইকাৰণে আমি সাফল্যমণ্ডিত হ'ব পাৰিছোঁ বুলি ধাৰণা কৰিছোঁ এইখিনিয়ে ক'বলগীয়া যি যুৱতীসকল আহিছে অন্য স্থানৰ নহয় আমাৰ ইয়াতে আছে নাওকটাৰ পৰা আছে ঘোৰেশ্বৰ আছে দৰং আছে ইফালে ৰঙিয়া আছে ইফালে বুৰ্কা আছে চাংচাৰী আছে বিভিন্ন স্থানৰ পৰা আহিছে হয় এই যি বায়াটা চাৰিআলি বিয়াট কলেজৰ প্ৰাংগণত যি বিহুৰ নৃত্যৰ কৰ্মশালা চলি আছে তাত অঞ্চলটোৰ অৰ্থাৎ বায়াটা চাৰিআলি বুলি ক'লে এক বৃহত্তৰ অঞ্চল আৰু সেই বৃহত্তৰ অঞ্চলৰ কিশোৰ কিশোৰী শিশুসকলে আহি নৃত্য কৰ্মশালাত অংশগ্ৰহণ কৰিছে প্ৰশিক্ষক দুগৰাকী আছে এগৰাকীৰ পৰা মই জানিব বিচাৰিম আপুনি বহুত বছৰৰ পৰা প্ৰশিক্ষক হিচাপে কাম কৰি আছে ইয়াত পাঁচদিনীয়া কাৰ্যসূচীত 300+ কিশোৰী বা যুৱতীয়ে অংশগ্ৰহণ কৰিছে আপুনি কেনেকুৱা ধৰণে অনুভৱ কৰিছে হয় নমস্কাৰ প্ৰবাহনৰ উদ্যোগত আৰু জাগৃতি শিল্পী কেন্দ্ৰৰ সহযোগত বাইহাটা চাৰিআলি বিয়েট মহাবিদ্যালয় পাঁচদিনীয়া কৰ্মশালাত আমি প্ৰশিক্ষক হিচাপে আহি খুবেই ভাল পালোঁ পাঁচদিন আচলতে আমাক বেছিদিন পালে আমি খুবেই ভাল পালোঁ হয় কাৰণ ইয়াত 300+ মানে প্ৰশিক্ষাৰ্থী উপস্থিত আছে আমি তেওঁলোকক আজি চতুৰ্থ দিন আমি এই চাৰিদিন তেওঁলোকৰ লগত খুবেই ধুনীয়াকৈ আমি তেওঁলোকক প্ৰশিক্ষণ দিব চেষ্টা কৰিছোঁ আৰু আগন্তুক দিনত যাতে তেওঁলোকে এইবাৰ প্ৰথম বাৰ্ষিক বুলি কৈছে আকৌ যাতে তেওঁলোকে এনেকৈ আগবাঢ়ি যাব পাৰে তেওঁলোকক শুভেচ্ছা দিছোঁ তাৰ বাবে আৰু খুবেই ভাল লাগিছে আৰু তেওঁলোকে বিচাৰিলে আমি আকৌ আহিম আকৌ সকলোকে লগ পাম অন্য এগৰাকী প্ৰশিক্ষক আছে মই তেখেতৰ পৰা জানিব বিচাৰিম কি যিহেতু তেখেতে স্থায়ী মোৰ যদি সন্দেহ নহয় আপুনি স্থায়ী প্ৰশিক্ষক হয় হয় আপোনাৰ মুখেৰে মই এটা যোজনা শুনিম মই নহয় আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক শুনাব আপুনি সতি কৈছে নেহৰ মুগাৰে মহুৰা ঐ তাতো কৈ চেনে হৰৈ মাকো তাতোত কৈছে নেহৰ বহাগৰ বিহুতীয় অনে পাতি কেনে কৈ থাকো ধন্যবাদ দুআষাৰ কথা পাতিম যিহেতুকে আপুনি স্থায়ী প্ৰশিক্ষক আজিৰ এই কৰ্মশালাত 300+ ছাত্ৰ মানে কিশোৰীৰ পৰা যুৱতী অংশগ্ৰহণ কৰিছে কষ্ট হোৱা নাই জানো কষ্ট হৈছে কিন্তু মই নিজেই বিহু নাচি ভাল পাওঁ আৰু বিহু মানে মোৰ গাত লাগিয়ে থাকে এনি টাইম সেইকাৰণে দেখি মানে কষ্টটো অনুভৱ হোৱা নাই তেওঁলোকক শিকাব পাই বহুতখিনি মানে ভাল লাগিছে আৰু আয়ত্ত কৰিব পাৰিছে পাৰিছে পাঁচদিনত বেছিকৈ শিকা আমাৰো হেৰি নাই কিন্তু তেওঁলোকে যিখিনি পাৰিছে চেষ্টা কৰিছে আৰু আমিও শিকোৱাৰ কাৰণে চেষ্টা কৰিছোঁ হয় এয়া হ'ল প্ৰশিক্ষক দুগৰাকীৰ মন্তব্য যি পাঁচদিনীয়া আচলতে খুব কম সময় আৰু খুব কম সময়ৰ ভিতৰত যিসকল শিশুৱে হওক বা কিশোৰী বা যুৱতীয়ে হওক যিসকলে আহি আজি এই বিয়াট কলেজৰ প্ৰাংগণত অনুষ্ঠিত হোৱা বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে তেখেতসকলে যথেষ্টখিনি আয়ত্ত কৰা বুলি আমাৰ আগত ব্যক্ত কৰিছে আৰু আমাৰ নিউজ 18ৰ অসম নৰ্থ ইষ্টৰ দৰ্শকেও হয়তো অনুভৱ কৰিব হয় তেখেতসকলে অতি কম সময়ৰ ভিতৰত যথেষ্টখিনি আয়ত্ত কৰিবলৈ সক্ষম হৈছে